নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। এয়া হৈ গ'ল আপোনাৰ তিলৈ দলঙৰ ওচৰত 3 নং মাধৱকলিলৈ যোৱাৰ ৰাস্তাত আমাৰ মুস্পিকা বাইদেউৰ হোটেল। ইয়াত পাব আপোনাৰ গাখীৰ চাহ, লাল চাহ, তাৰপিছত ভাত, পুৰি চব্জি, ৰুটি, তাৰপিছত কেক, ক্ৰীম বন ইত্যাদি। আৰু এইবিলাক দেখিছে আজিকালি পেকেট চলে, এইবিলাক প্ৰায় খাই চবেইটো পাব। লগতে আপোনাৰ কেক পাব আৰু গধূলি সময়ত চিঙৰা আৰু পকৰি, খুব ভাল কোৱালিটিৰ নৰসিংহ পাত দি পেলাই বনায় আৰু জ্বলাও ধুনীয়া। গতিকে যিসকলৰ গধূলি সময়ত চাহ পকৰি খাবলৈ মন যায়, চিঙৰা খাবলৈ মন যায়, আহিব। এয়া মই দেখাই দিছোঁ এয়া তিলৈ দলঙৰ ছাইডত যিটো ৰাস্তা সোমাই আহিছে, আৰু এইটো হৈ গ'ল ৰাস্তা 3 নং মাধৱকলি যোৱা ৰাস্তা। আৰু ইয়াত আহিলে আপোনালোকে অৰ্ডাৰ কৰিলে পাব মাছ, ব্ৰইলাৰ ইত্যাদি। ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, লাইক কৰক, কমেণ্ট কৰক, যাতে সকলোৱে গম পায় আৰু তেওঁৰ দোকানত যাতে সদায় কাষ্টমাৰ আহে আৰু তেওঁৰ দোকানখন ভালকৈ চলে, আৰু আমাৰো খাবলৈ মন গ'লে আমি আহি যাতে খাব পাৰোঁ। ভিডিঅ'টো বৰ বেছি দীঘল নকৰোঁ, ইয়াতে সামৰণি মাৰিছোঁ। ধন্যবাদ, জয় অসম।